হয় নিশ্চয়কৈ জাগীৰোডৰ লগতে সমগ্র অসমবাসীলৈ শেহতীয়াকৈ আহিছে এটা ভাল খবৰ, কিয়নো জাগীৰোডৰ যে নগাঁও কাগজকল বন্ধ হৈ আছিলে, সেই নগাঁও কাগজকলৰ ভূমিত এতিয়া টাটাই নিৰ্মাণ কৰিব ছেমি কণ্ডাক্টৰ প্ৰস্তুত কৰাৰ এক বৃহৎ প্ৰকল্প। আৰু প্ৰায় 1800 বিঘা যি ভূমি নগাঁও কাগজকলৰ, যি 1800 বিঘা ভূমি, সেই 1800 বিঘা ভূমিত এতিয়া টাটাই প্ৰায় 27,000 কোটি টকা ব্যয় সাপেক্ষে এই যি ছেমি কণ্ডাক্টৰ নিৰ্মাণৰ যি প্ৰকল্প, এক বৃহৎ প্ৰকল্প, সেই প্ৰকল্প ইয়াত আৰম্ভ কৰিব। আৰু যি টাটা ছেমি কণ্ডাক্টৰৰ যি প্ৰকল্প, সেই প্ৰকল্পক ইতিমধ্যে অনুমোদন জনাইছে। আৰু কাইলৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আচলতে এই কথা সদৰি কৰিছে। আৰু তাৰপিছতে দেখা গৈছে যে জাগীৰোডবাসীৰ মনত আচলতে খুব আনন্দ আহিছে, ফূৰ্তি অনুভৱ কৰিছে। আমাৰ সৈতে কিছু লোক আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। শেহতীয়াকৈ যি নগাঁও কাগজকলৰ ভূমিত টাটাই ছেমি কণ্ডাক্টৰ নিৰ্মাণৰ এক বৃহৎ প্ৰকল্প, অভিলাষী প্ৰকল্প নিৰ্মাণ কৰিবলৈ আগবাঢ়িছে, কি ক'ব জাগীৰোডবাসী হিচাপে? মই এইটো ক্ষেত্ৰত আমি জাগীৰোডবাসী হিচাপে যোৱাকালিৰ পৰা আমি সঁচাই উৎফুল্লিত হৈ আছোঁ, কিয়নো জাগীৰোডত যি 27,000 কোটি টকাৰ যি প্ৰকল্প, এই প্ৰকল্পটো ইয়াত জাগীৰোডত স্থাপন কৰিবলৈ গৈ আছে। এইটো এটা আমাৰ ব্যক্তিগত খণ্ডৰ ইতিহাসত সৰ্ববৃহৎ প্ৰকল্প বুলি আমি বিবেচনা কৰোঁ। এই ক্ষেত্ৰত আমি ধন্যবাদ দিব লাগিব জাগীৰোড সমষ্টিৰ জনপ্ৰিয় বিধায়ক তথা কেবিনেট মন্ত্ৰী চৰ্দাৰ শ্ৰীযুত পি জি হাজৰিকা ডাঙৰীয়া, তাৰ লগত ধন্যবাদ দিব লাগিব অসম চৰকাৰৰ অধ্যক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, কাৰণ তেখেতসকলৰ সবল নেতৃত্বত এইটো অসম চৰকাৰৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰা হৈছিল। আৰু যোৱাকালি কেন্দ্ৰীয় চৰকাৰে ইয়াত অনুমোদন জনালে, জনোৱাৰ লগে লগে 27,000 কোটি টকাৰ প্ৰকল্পটো ইয়াত আৰম্ভ 100 দিনৰ ভিতৰত আৰম্ভ হ'ব। কিয়নো জাগীৰোডত যিটো পেপাৰ মিল আজি ইমান দিন চলি আছিল, এইটো কংগ্ৰেছ চৰকাৰৰ যি ভেকু ভাওনাত বা সুদক্ষ নেতৃত্বৰ অভাৱত এইটো এটা বন্ধ হৈ গ'ল। বন্ধ হোৱাৰ কেইমাহমানৰ পিছতে আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত ইয়াত এটা টাটা কোম্পানীৰ এটা বৃহৎ প্ৰকল্প, এটা ছেমি কণ্ডাক্টৰ প্ৰকল্প ইয়াত উন্মোচন কৰিবলৈ গৈ আছে। 100 দিনৰ ভিতৰৰ পৰা কাম কাজ আৰম্ভ হ'ব। ইয়াৰ জৰিয়তে আমাৰ ইয়াত যিটো আমাৰ জাগীৰোডৰ নিবনুৱা সমস্যাৰ অভাৱ আছিল, এই অভাৱটো দূৰ হ'ব বুলি ভাবোঁ। আৰু যিটো জাগীৰোড সমষ্টিৰ জাগীৰোড পঞ্চায়তৰ অন্তৰ্গত যিবিলাক দোকান পোহাৰৰ অৱস্থা আছিল, এইবিলাকো অন্ততঃ এতিয়া জীপাল হৈ উঠিব বুলি ভাবোঁ। কিয়নো 27,000 কোটি টকাৰ প্ৰকল্প, য'ত 700 কোটি টকাৰ প্ৰকল্প পেপাৰ মিলটো আছিল, কিন্তু এতিয়া 27,000 কোটি টকা যিটো জাগীৰোডৰ ষ্ট্ৰাকচাৰটো এটা সম্পূৰ্ণভাৱে সলনি হৈ যাব। আৰু যোৱাকালি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে প্ৰত্যক্ষভাৱে 50,000 কৰ্মচাৰী ইয়াত নিয়োগ কৰিব আৰু পৰোক্ষভাৱে 12,000ৰ পৰা 15,000 কৰ্মচাৰী ইয়াত নিয়োগ কৰিব বুলি জনাইছে। গতিকে মই ভাবোঁ ইয়াত প্ৰত্যেক ঘৰৰে এজনকৈ হ'লেও বা দুজনকৈ হ'লেও ইয়াত ল'ৰা ছোৱালী ইয়াত সুযোগ পাব বুলি দৃঢ় বিশ্বাস। নিশ্চয় অসমৰ ইতিহাসত আচলতে বৃহৎ বিনিয়োগ বুলি ক'ব লাগিব 27,000 কোটি টকাৰ ছেমি কণ্ডাক্টৰৰ এক প্ৰকল্প। প্ৰায় 5,000 প্ৰত্যক্ষভাৱে ইয়াত নিয়োগ পাব আৰু তাৰ লগতে 2,00,000 পৰোক্ষভাৱে ইয়াত জড়িত হ'ব বুলি কৈছে, কি ক'ব জাগীৰোডবাসী হিচাপে? এইটোতো খুব ভাল ভাল কথা, কাৰণ মাটিটো এনেই পেলাই থোৱা নাই, মাটিটো এটা সৎ কামত লাগিছে। তাৰ উপৰি অকল জাগীৰোডৰ নহয়, আমাৰ মৰিগাঁও জিলাৰ লগতে আমাৰ অসমৰো এটা উন্নতি সাধন হ'ব, বিভিন্ন নিবনুৱা যুৱক যুৱতীয়ে আত্মসংস্থাপন পাব আৰু কিছু হ'লেও নিবনুৱা সমস্যাটো সমাধান হ'ব। আমি আশাবাদী, যিহেতু জাগীৰোডবাসী ৰাইজ হিচাপে আমি গৌৰৱান্বিত যে আমাৰ ইয়াত টাটাৰ নিচিনা এটা কোম্পানী আহিছে কাম কৰিবলৈ, আমি তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নিশ্চয় 100 দিনৰ ভিতৰত আচলতে ইয়াৰ যি প্ৰকল্পৰ যি কাম কাজ, সেই কাম কাজ আৰম্ভ হ'ব। আন এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম, কি ক'ব জাগীৰোডবাসী হিচাপে, কেনেকুৱা লাগিছে? জাগীৰোডবাসী হিচাপে তো খুবেই আনন্দিত, কিন্তু তাৰ মাজত এটা দুখ থাকি গ'ল যে আমাৰ এই পেপাৰ মিলটো বন্ধ হৈ গ'ল, এটা ইতিহাস থাকি যাব। আমাৰ দুখৰ পিছতো দেখা যায় সুখ আহে, দুখৰ পিছতে আমাৰ সুখ আহিছে। এইটো সঁচা কথা ক'ব গ'লে ভাৰতৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যে অসমৰ প্ৰতি এটা মানে ভাল পোৱা, সেইটোৱে এতিয়া দেখা গ'ল। তাৰপিছত নাম ল'ব লাগে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া, লগতে জাগীৰোড সমষ্টিৰ জনপ্ৰিয় বিধায়ক তথা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পি জি হাজৰিকা ডাঙৰীয়াৰ বহুতখিনি অৱদানৰ কাৰণে আজি আমি এই আনন্দৰ দিনটো দেখিবলৈ পাম। যে
ইয়াতে টাটার নিচনা একটা উদ্যোগপতি ইয়াতে নিমন্ত্রণ করে পেলে আমার জাগীর পেপার মিল মৃত হয়েছিল সেইটক আক পুনরুজ্জীবিত করে পেলে টাটার যে উদ্যোগ স্থাপন হব ইয়াতে ধরক আমার ইলেকট্রিক গাড়ি বা মোবাইল ল্যাপটপ এনেকা তৈয়ার হব। তার মাজতে মো নিজের বিপক্ষে একটা প্রশ্ন জাগে যে আজি সাক আমি কেউ আমি তো বুড়া হলোয় না, কিন্তু যেটু উঠিয়া লড়া চাম যেহেতু আমার খিলঞ্জিয়া নিমোনিয়া নিমোনিয়ার কারণে আমি ভুক্তভোগী হয়ে আছো। লড়া ছোৱালী আজি আমার বাইর যাব লাগে চাকরি বাকরির কারণে, কত বেঙ্গালোর যায় কোবাদ কেরলত যায় আপনাদের তো নিউজ করে স্টেশন গেলে দেখা পাওয়া যায়। আকো আজিকালি তারপর বাস সিস্টেম করে দিলে বাস রিজার্ভ করে করে লো যায় লড়া ছোৱালী সংস্থাপন পাব, যথেষ্ট লোকে সংস্থাপন পাব। আমি দেখাইছো এনে ধরনের দেখাইছো যে জাগীরোডর যে নগাঁও কাগজকল, সেই নগাঁও কাগজকলত এতিয়া টাটায় নির্মাণ করব 27,000 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করব সেমি কন্ডাক্টর যে প্রকল্প, আর এই প্রকল্পর কাম ইতিমধ্যে 100 দিনের ভিতর আরম্ভ হব বলে কোয়া হয়েছে। আর এই যে প্রকল্প, এই প্রকল্পত প্রত্যক্ষভাবে 5,000 লোকে আসলে সংস্থাপন পাব, আর তার লগে পরোক্ষভাবে প্রায় 2,00,000 লোক ইয়াতে সংস্থাপন লাভ করবলে সক্ষম হব বলে ইতিমধ্যে কোয়া হয়েছে। আর এই খবরে আসলে জাগীরোডর লগতে সমগ্র অসমবাসীলৈ এক সুখবর কঢ়িয়াই আনিছে। আর এনে ধরনের দেখা গেছে যে জাগীরোডর যখন স্থানীয় লোক সেই লোকসকল উৎফুল্লিত হয়ে পড়ছে।